নমস্কাৰ ৰাজ্যখন এখন গুৰুত্বপূৰ্ণ খবৰ লৈ আছো আপোনালোকৰ মাজলৈ ভিডিঅ' সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল আপোনালোকৰ কাৰণে এখনকৈ গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে আপোনালোকৰ কাৰণে বন্ধুসকল আজি কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে কেবিনেট বৈঠকত কি কি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে এই ভিডিঅ'ৰ মাধ্যমত আপোনালোকে জানিব পাৰিব লগতে পি এম কিষাণক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ সলনি কৰিছে ৰাজ্য চৰকাৰে বন্ধুসকল যদি আপুনি এজন পি এম কিষাণৰ হিতাধিকাৰী তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব পি এম কিষাণ আঁচনিত কৃষকৰ যোগ্যতা সলনি কৰিছে ৰাজ্য চৰকাৰে কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে আপোনালোকৰ কাৰণে লগতে কৃষিমন্ত্ৰী অতুল বৰাই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে আপোনালোকৰ কাৰণে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে আপোনালোকৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে লগতে শিক্ষা বিভাগত কেইবাটাও নতুন আঁচনি লৈ আহিছে অভিযোগ আপোনালোকে জানিব পাৰিব ভিডিঅ'টো চাই থাকিব লগতে যদি আপোনালোকে অনলাইন হিচাপ ইউটিউব চেনেলত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়াই লাইক কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইক মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো বলক আজি ৰাজ্যৰ কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে লগতে সলনি কৰা হৈছে পি এম কিষাণ নিধি আঁচনি কৃষকৰ যোগ্যতা বন্ধুসকল ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত আজি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে বিশেষকৈ শিক্ষা বিভাগৰ বহু গুৰুত্বপূৰ্ণ সিদ্ধান্ত আজি গ্ৰহণ কৰা হয় কেবিনেট বৈঠকত অধ্যাপক ডক্টৰ ননীগোপালক শিক্ষা বিভাগৰ উপদেষ্টা নিযুক্তি দিয়া হৈছে ইয়াৰ উপৰি প্ৰত্যেক জিলাত জিলা শিক্ষা তদাৰক আৰু নিৰীক্ষণ কমিটিৰ গঠনৰ সিদ্ধান্ত লোৱা হৈছে এই কমিটিৰ সভাপতি হ'ব জিলা পৰিষদৰ সভাপতি আৰু বিদ্যালয় পৰিদৰ্শক কমিটিয়ে জিলাৰ শিক্ষা বিভাগটো পৰ্যালোচনা কৰিব লগতে ছাত্ৰ ছাত্ৰীৰ উপস্থিতি চাব কমিটিখনে আনহাতে ব্লক পৰ্যায়ত শিক্ষা কমিটি গঠন কৰা হ'ব শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে এই কথা জনাই কয় যে ছাত্ৰ ছাত্ৰীয়ে স্কুল এটা অসমত বেছি শিক্ষকৰ উপস্থিতিৰ হাৰো অসমত কম জিলাভিত্তিক আৰু ব্লকভিত্তিক কমিটিসমূহে মনিটৰ কৰিব ব্লকভিত্তিক কমিটিৰ সভাপতি হ'ব আঞ্চলিক পঞ্চায়তৰ সভাপতি ৰাজ্যত প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি চমুকৈ পি এম কিষাণৰ দুৰ্নীতিক লৈ প্ৰতিক্ৰিয়া হোৱা সময়তে এই আঁচনিৰ অধীনত কোন অকল লোকে ধন পাব তাকে লৈও কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে কেবিনেট বৈঠকে এতিয়াৰ পৰা একচনীয়া আৰু ৰজীবাহী পত্ৰ থকা ভূমিৰ গৰাকীয়ে পাব প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ ধন বনাঞ্চলত বসবাস কৰা লোকৰ যোগ্য বিবেচিত হ'ব পি এম কিষাণ আঁচনিৰ বাবে আনকি চাহ বাগানত বসবাস কৰা লোক আৰু দেৱত্বৰ ভূমিত খেতি কৰা লোকৰ যোগ্য বিবেচিত হ'ব এই আঁচনিৰ বাবে সৰুবৰ কৃষি কাৰ্য কৰি থকা প্ৰায় সকলো লোককে সামৰি লোৱাৰ লক্ষ্যৰে এই সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে নদীৰ পলক উঠোৱাৰ ক্ষেত্ৰত জিলা উপায়ুক্তক সম্পূৰ্ণ কৰ্তৃত্ব দিলে কেবিনেটে এতিয়াৰ পৰা নদীৰ পলক তোলাৰ বাবে উপায়ুক্তই নিবিদা আহ্বান কৰিব পাৰিব কিন্তু বালিৰ ক্ষেত্ৰত এই বিধি কাৰ্যকৰী নহ'ব চৰকাৰী পুঁজি অনুমোদনৰ ক্ষেত্ৰতো কেতবোৰ গুৰুত্বপূৰ্ণ সংস্কাৰ সাধনৰ সিদ্ধান্ত লৈছে কেবিনেট বৈঠকে মন্ত্ৰী কেশৱ মহন্তই এই কথা সদৰি কৰি কয় যে চৰকাৰী প্ৰকল্পবোৰ অনুমোদন কৰাত বহু টেবুল পাৰ হ'বলগীয়া হয় এতিয়াৰে পৰা সৰলীকৰণ কৰা হৈছে পুঁজি অনুমোদনত 2 কোটি টকালৈকে বিভাগে নিজে অনুমোদন দিব পাৰিব 2-10 কোটিলৈ মুখ্য সচিবৰ অধ্যক্ষাত ষ্টেণ্ডিং কমিটিয়ে অনুমোদন দিব পাৰিব 10-100 কোটিলৈ বিত্তমন্ত্ৰীৰ অধ্যক্ষাত ষ্টেণ্ডিং কমিটিয়ে অনুমোদন দিব পাৰিব আৰু 100 কোটিৰ ওপৰত হ'লে প্ৰকল্পিত মুখ্যমন্ত্ৰীয়ে অনুমোদন দিব লাগিব একমতে জল জীৱন মিছনত জিলা উপায়ুক্তই 10 কোটি টকালৈ অনুমোদন দিব পাৰিব জল জীৱনৰ বাবে গ্ৰামাঞ্চলত মাটি উপায়ুক্তই অধিক কোনো কৰ্তৃত্ব প্ৰদান কৰিলে কেবিনেট বৈঠক যোগ্য যে বাজেট অধিৱেশনত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা নতুন বিভাগ খিলঞ্জীয়া জাতি বিশ্বাস আৰু কল্যাণ বিভাগক অনুমোদন দিয়ে কেবিনেটে আনহাতে চৰকাৰী অনুষ্ঠানত থলুৱা খাদ্য সম্ভাৰক অগ্ৰাধিকাৰ দিয়া চৰকাৰখনে সকলো চৰকাৰী অনুষ্ঠানত এতিয়াৰ পৰা সান্দহ গুড়ি জলপান আদি বান বাতিত খোৱা হ'ব বুলি কেবিনেটত সিদ্ধান্ত লোৱা হৈছে বুলি মন্ত্ৰী ৰণোজ পেগুৱে জনায়।